পোনপ্ৰথমে আপোনালোক সকলোকে মোৰ চেনেল জুৰিছ ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে ভালে কুশলে আছে। মই মোৰ ব্যক্তিগত কাৰণত বহুত দিন ধৰি নতুন ভিডিঅ' দিব পৰা নাছিলোঁ। আজি আপোনালোকৰ আগত সেইকাৰণে খুব কম সময়ৰ ভিতৰতে সহজভাৱে টেষ্টি ছাগলী মাংস কিদৰে বনাব পাৰে তাক দেখুৱাম। আহকচোন চাওঁ কিদৰে বনালোঁ। এয়া ছাগলী মাংস লৈছোঁ প্ৰায় 1 কেজি আৰু মছলাৰ কাৰণে লৈছোঁ এয়া 2 চা চামুচ মই গোটা জালুক লৈছোঁ আৰু 1 চা চামুচ মই গোটা জিৰা লৈছোঁ আৰু 2 চা চামুচ গোটা ধনিয়া আৰু ৰঙা শুকান জলকীয়া প্ৰায় মই 6-7 মান লৈছোঁ। আপোনালোকে আপোনালোকৰ সোৱাদ অনুযায়ী জলকীয়াটো দিব। এইখিনি মই এতিয়া 15 মিনিট সময়ৰ কাৰণে অলপমান পানীত তিয়াই থৈ দিম। ছাগলী মাংসত দিবৰ কাৰণে এয়া পিঁয়াজ লৈছোঁ মই প্ৰায় মিডিয়াম চাইজৰ 5টা আৰু আলু 3টা লৈছোঁ। এইখিনি কাটি ল'ম আৰু তেজপাত 3 খিলা লৈছোঁ আৰু আদা লৈছোঁ মই 1 ইঞ্চমান আৰু নহৰু প্ৰায় 30 ফুটামান লৈছোঁ। মাংসত নহৰুটো বেছি নহৰু আৰু পিঁয়াজটো বেছি হ'লে খাই ভাল লাগে। এতিয়া মই পিঁয়াজখিনি এনেকৈ চকল চকলকৈ গোটেই পিঁয়াজখিনি কাটি ল'ম। এনেকৈ 3টা আলু মই এতিয়া 4-4-4ফালকৈ কাটি লৈছোঁ। আদা নহৰুখিনি এটা মিক্সি জাৰত দি মই এতিয়া ভালদৰে পিচি ল'ম। এয়া মোৰ পিচা হৈ গ'ল আদা নহৰুখিনি। এই গোটা মছলাখিনি তিয়াই থোৱা মোৰ 15 মিনিট সময় হৈ গ'ল। এতিয়া মই এটা মিক্সি জাৰত দি পেলাই ভালদৰে পিচি লৈছোঁ। প্ৰথমে মই এই মাংসখিনিত মোৰ সোৱাদ অনুযায়ী নিমখ আৰু হালধিখিনি দিছোঁ। আপোনালোকে আপোনালোকৰ আন্দাজমতে নিমখ আৰু হালধিখিনি দিব। এতিয়া মই এই বটি থোৱা আদা নহৰু পেষ্টটো মই এই মাংসখিনিত দি দিছোঁ। শুকান মছলা জিৰা ধনিয়া জালুক আৰু শুকান জলকীয়াৰ যিখিনি মই পিচি থৈছিলোঁ সেই মছলাখিনিও এই মাংসখিনিত দি দিছোঁ। অলপমান মই কেঁচা পিঁয়াজ ইয়াতে দিছোঁ আৰু লগতে 2 টেবুল স্পুন মই মিঠাতেল ইয়াত দি দিছোঁ। এতিয়া এই গোটেই মছলাখিনি মাংসখিনিৰ লগত ভালদৰে মই সানি আধা ঘণ্টাৰ কাৰণে ৰাখি থ'ম। এতিয়া এখন কেৰাহী মই গৰম কৰি তাতে 2 টেবুল স্পুন মিঠাতেল মই দি দিছোঁ। তেলখিনি গৰম হৈ গৈছে। এতিয়া মই কাটি থোৱা আলু কেইটুকুৰা ইয়াত ভাজি ল'ম। আলু কেইটুকুৰা ভাজি ল'লে পিছলৈ আলু কেইটুকুৰা ভাঙি নাযায় আৰু খাবলৈ ভাল লাগে, কাৰণ মাংসত দিয়া গোটা আলু খাই আমি চবেই ভাল পাওঁ। আপোনালোকেও ভাল পাই চাগে। এনেকৈ ভাজি ল'ব, তেতিয়া তৰকাৰীৰ সোৱাদটো ভাল হয়। এতিয়া মই একেই তেলখিনিতে 3 খিলা তেজপাত দি দিছোঁ আৰু অকণমান চেনি দিছোঁ। চেনি দিলে মাংসৰ ৰংটো বৰ ধুনীয়া হয়। তাৰপিছত এই যি কাটি থৈছিলোঁ পিঁয়াজখিনি চকল চকলকৈ সেইখিনিও মই ইয়াতে দি দিছোঁ। অলপ দেৰি ৰঙচুৱা হোৱালৈকে এই পিঁয়াজখিনি মই ভাজি ল'ম। পিঁয়াজখিনি এতিয়া ভজা হৈ গ'ল। মই এতিয়া সানি থোৱা গোটেই মাংসখিনি মছলাৰ সৈতে সানি থোৱা মাংসখিনি এইখিনি তেলতে দি দিম। মই এই মাংসখিনি এতিয়া হাই ফ্লেমত 2-3 মিনিটমান সময় ভাজি লৈছোঁ। তাৰপিছত মই এইখিনি ঢাকন মাৰি পেলাই 10 মিনিটমানৰ কাৰণে সিজিবলৈ দিম। ঢাকন মাৰি দিওঁতে জুইৰ ফ্লেমটো ল' মিডিয়াম হিটত দিব আপোনালোকে আৰু মাজে মাজে এনেকৈ ঢাকন উঠাই অলপ অলপ লৰাই দিব। এতিয়া এই ভজা মাংসখিনি এটা প্ৰেছাৰ কুকাৰত ভৰাই মই ঢাকন মাৰি প্ৰায় 3টা হুইচেল আহিবলৈ দিম। এই মাংসখিনিত মই ভাজি থোৱা আলু কেইটুকুৰাও দি দিছোঁ। 3টা হুইচেল আহি গ'ল। আপোনালোকক দেখুওৱা নহ'লে এতিয়া মই 5 মিনিটমানৰ কাৰণে আকৌ চিমাৰত এই মাংসখিনি সিজিবলৈ দিম। মাংসখিনি 5 মিনিট চিমাৰত দিয়াৰ পিছত সম্পূৰ্ণৰূপে মই এইটো ঠাণ্ডা কৰি ল'লোঁ।
তাৰ ঠাণ্ডা কৰি লোৱাৰ পিছত ঢাকনখন খুলি দিলোঁ খুলি দি আকৌ জুইত বহাই দিলোঁ এয়া চাওকচোন মাংসখিনি ধুনীয়াকৈ মাংসখিনি সিজি উঠিছে এতিয়া মই অকণমান সময় ভাজি লৈ ইয়াত 1 কাপ গৰম পানী দি ভালকৈ উতলাহিবলৈ দিছোঁ শেষত 1 চামুচ গৰম মছলাও দি দিছোঁ মোৰ মাংসখিনি প্ৰায় ৰেডি হৈ গৈছে এতিয়া মই আপোনালোকক এইখিনি পৰিবেশন কৰি দেখুৱাম আসলতে মাংসখিনি আপোনালোকে ডাইৰেক্ট কেৰাহীত নিদি পেলাই প্ৰেছাৰ কুকাৰতো বনাব পাৰে মোৰ সুবিধাৰ কাৰণে মই অলপ প্ৰথমতে কেৰাহীত ভাজি ললোঁ এনেদৰে ছাগলী মাংস খুব কম সময়ৰ ভিতৰতে খুব সহজভাৱে বৰ সোৱাদ ছাগলী মাংস বনাব পৰা যায় আপোনালোকে যদি মোৰ এই ৰেচিপিটো চাই ভাল পালে তেনে প্লিজ লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই দিব ধন্যবাদ